যে বহুত মেডিচিন আছে তাৰ আল্টাৰনেটিভ থাকে ঠিক আছে তাৰ আল্টাৰনেটিভটোও যদি আছে লিখি দিব পাৰে বা আল্টাৰনেটিভ যদি লিখিব লাগে কি বুলি কয় এইটো জেনেৰিক নেমটো লিখি দিলে হ'ল তে স্পেচিফিক নাম লিখি দিয়ে ভিটামিন বুলি ভিটামিন কি লাগে ভিটামিন বি লিখিলে ভিটামিন বি উপলব্ধ আছে কিন্তু এটা কোম্পানীৰ নাম লিখি দিছে চ' মাই ৰিকুৱেষ্ট টু দি ডক্টৰ ফেটাৰ্ণিটি लेटस्ट हेल्प द पुअर पीपल बाय प्रोवाइडिंग दम मेडिसिन विच इज इन इसेेंशियल ड्रग लिस्ट एंड प्लीज डोंट रिकोमेंड मेडिसिन विच इज नॉट इन द इसेशियल ड्रग लिस्ट इफ यू वॉन्ट टू इंक्रीज द नंबर ऑफ मेडिसीन इसेंशियल ड्रग लिस्ट प्लीज रिकोमेंड दट वी वील इंक्रीज दैट बट डोंट मेक पुअर पेसेंट बाय मेडिसीन फ्रॉम द मार्केट एंड फ्रॉम द फार्मीस এভৰি ড্ৰাগছ ইজ এভেইলেবল আৰু চব মিলাই চেণ্টাৰ ষ্ট'ৰত প্ৰায়বোৰ মেডিচিন নিৰান্নব্বৈ শতাংশ মেডিচিন উপলব্ধ আছে এতিয়া ঘটনাটো হ'ল যে উপলব্ধ থকাৰ পিছত ছাপ্লাই লাইন আমাৰ আছে যে দুই মাহ তিনিমাহ ষ্টক আমি একেলগতে ডিষ্ট্ৰিকত পঠাওঁ আৰু ডিষ্ট্ৰিক্টৰ পৰা বিভিন্ন চেণ্টাৰবোৰত হস্পিটেলবোৰত মেডিচিন যায় তাৰপিছত যদি পেচেণ্টে মেডিচিন পোৱা নাই বুলি আমি কমপ্লেইন পাওঁ এইটো বিভাগৰ মন্ত্ৰী হিচাপে মোৰ ফেইলিয়ৰ হ'ব আৰু মোৰ কাৰণে দুখ লগা এটা কথা হ'ব আৰু এই অভাৱৰ কথা বা এই অভিযোগবোৰ আহিব নালাগে বুলি আজিয়ে আমি চিকিৎসাৰ বাবে স্বাস্থ্যকেন্দ্ৰত আহা বিভিন্ন স্বাস্থ্যকেন্দ্ৰ ইনক্লুডিং মেডিকেল কলেজত আহা প্ৰাইমেৰী ছেকেণ্ডেৰী ট্ৰাছাৰী যিমানবোৰ চেণ্টাৰ আছে যিমানবোৰ হস্পিটেল আছে তাত আহা পেচেণ্টে যদি মেডিচিন ডক্টৰে লিখি দিয়া মেডিচিনটো নাপায় তেখেতসকলে হোৱাটছআপ যোগেদি আমাক জনাব পাৰিব হোৱাটছআপ নম্বৰটো মই মুকলি কৰি দিছোঁ নাইন এইট ছিক্স ফ'ৰ ফাইভ ফ'ৰ ওৱান ফ'ৰ থ্ৰী জিৰ' এই নম্বৰত হোৱাটছআপ পঠালে কোনোবা হস্পিটেলত যদি মেডিচিন পোৱা নাই যদি এই নম্বৰত হোৱাটছআপ পঠায় কোন ডক্তৰে মেডিচিন লিখি দিলে কোন চেণ্টাৰৰ পৰা মেডিচিন লিখি দিলে আৰু এই মেডিচিনটো আছেনে নাই অনলাইন ট্ৰেকিং আমাৰ চলি থাকে আমাৰ তাত অনলাইন ৰেকৰ্ড থাকে কোন হস্পিটেলত কোনটো মেডিচিন কি পৰিমাণত আছে হয়নে আমাৰ তাত ডাটা আছে এটা কথা মই বুজাই দিওঁ আগত মানুহে ভাবিছিল যে ডাটা নাই ইয়ে নাই আমাৰ তাত ডাটা আছে যে ষ্টেটে কিমান মেডিচিন আনিলে এই মেডিচিনটো জিলাত ক'ত গ'ল জিলাৰ পৰা কোনটো চেণ্টাৰত গ'ল কোনটো হস্পিটেলত গ'ল আৰু হস্পিটেলত ইদিনা যেতিয়া মেডিচিনটো খৰচ হ'ব ফাৰ্মাচিষ্টে বা ষ্টক কিপাৰে এণ্ট্ৰি কৰিব যে এই মেডিচিনটো আজি দহ পিচ আমি এই হস্পিটেলৰ পৰা ইছ্যু কৰিছোঁ চ' হস্পিটেলত থকা ষ্টকৰো ইয়ে আছে কোনোবা ৰোগীয়ে যদি আমাক জনায় যে মেডিচিন পোৱা নাই হস্পিটেলত লিষ্টত মানে হস্পিটেলত মেডিচিন উপলব্ধ আছেনে নাই এইটো আমি চাম নে ডক্টৰে ই ডি এল বুলি কয় ইচেঞ্চিয়েল ড্ৰাগ লিষ্টৰ বাহিৰত মেডিচিনটো লিখি দিছে ডক্তৰসকলক মই হাতযোৰ কৰি নিবেদন কৰিছোঁ যে আপোনালোকে দিয়া এইটো মন্ত্ৰীয়ে বনোৱা নাই লিষ্টটো ডক্তৰসকলে আমাক ই ডি এল লিষ্ট বনাই দিছে দৰকাৰী ঔষধৰ সূচী বনাই দিছে ইচেঞ্চিয়েল ড্ৰাগ লিষ্ট ইচেঞ্চিয়েল মেডিচিনৰ ড্ৰাগ লিষ্ট দিছে দৰকাৰী মেডিচিনৰ ড্ৰাগ লিষ্ট দিছে আৰু এই ড্ৰাগ লিষ্টটো এই ড্ৰাগ লিষ্টমতে আমি মেডিচিনটো ক্ৰয় কৰি বিভিন্ন হস্পতালৰ ইয়াত দিছোঁ ডক্টৰসকলক মই হাতযোৰ কৰি প্ৰাৰ্থনা কৰিছোঁ যে আপোনালোকে দিয়া ইচেঞ্চিয়েল ড্ৰাগ লিষ্টৰ ভিতৰতে মেডিচিনটো আপোনালোকে লিখিব আৰু ক'ৰবাত যদি আপোনালোকে ভাবে যে নতুন বেমাৰ আহিছে নতুন মেডিচিন আহিছে আমাক ক'ব ইচেঞ্চিয়েল ড্ৰাগ লিষ্টত আমি সোমাই এই মেডিচিনবোৰ আপোনালোকক দি দিম কিন্তু পেচেণ্টে যেন মেডিচিন বাহিৰৰ পৰা কিনিব লগা নহয় এই চোৱা দায়িত্ব প্ৰত্যেকজন চিকিৎসা ব্যৱস্থাৰ লগত জড়িত ব্যক্তিসকলৰ আছে যদি মই ৰোগীক মেডিচিন দিব নোৱাৰোঁ আৰু ৰোগীয়ে যদি মেডিচিন হস্পিটেলৰ বাহিৰৰ পৰা ল'ব লগা হয় তাৰ অৰ্থটো হ'ল মোৰ কৰ্তব্য পালনত মই ব্যৰ্থ হৈছোঁ চ' মই ব্যৰ্থ হ'ব খোজা নাই এইকাৰণে হোৱাটছআপ নম্বৰটো দিলোঁ আৰু পোন্ধৰশ বিছ দিনৰ ভিতৰত ফেব্ৰুৱাৰী মাহৰ ভিতৰত হেল্থ ডিপাৰ্টমেণ্টে চৌব্বিছ ঘণ্টা হেল্পলাইন চলাব ক'ৰবাত কিবা অসুবিধা হৈছে কিবা পোৱা নাই এই হেল্পলাইনত তেখেতসকলে জনাব পাৰিব